बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, अपनी साय से द्रुत संबाद, मैं जयंत माधव गोस्वामी। পুনৰ বৃদ্ধি পালে ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম, বাণিজ্যিক চিলিণ্ডাৰত 103 টকাকৈ দাম বৃদ্ধি, এতিয়াৰে পৰা 2035 টকাত উপলব্ধ হ'ব প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰ। ডিগবৈত পাইপ ফুটি অহৰহ নিৰ্গত তেল, বালিজান খ্ৰীষ্টিয়ান বস্তিত ফুটিল তেল পৰিবাহী পাইপ, মাজনিশাৰ পৰা অহৰহ নিৰ্গত তেল, বৰ্তমানলৈকে বন্ধ কৰিব পৰা নাই তেলৰ নিৰ্গমন, যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন। দেশৰ সৰ্ববৃহৎ বিলাসী মল জিঅ ৱৰ্ল্ড প্লাজা মুকলি, মঙলবাৰী জিঅ ৱৰ্ল্ড প্লাজাৰ ৰেড কাৰ্পেটত খোজ দিলে বলিউডৰ নামী দামী তাৰকাই, ৰেড কাৰ্পেটত দেখিবলৈ পোৱা হ'ল মুকেশ আম্বানী, নীতা আম্বানী, আকাশ আম্বানী, অনন্ত আম্বানীকে ধৰি পৰিয়ালৰ সকলো সদস্য। আমদাদুল হত্যাকাণ্ড সন্দৰ্ভত আৰু এজন কিন্নৰক আটক কৰিছে আৰক্ষীয়ে, মঙলবাৰে জাৰা নামৰ কিন্নৰক আটক চানমাৰী আৰক্ষীৰ। আমদাদুল হত্যাকাণ্ডত জড়িতৰ অভিযোগত সোধা পোছাৰ বাবে চিৰিয়াখানাৰ সমীপৰ পৰা জাৰাক আটক কৰে আৰক্ষীয়ে। আগন্তুক লোকসভা নির্বাচনক লৈ তৎপর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, বিজেপির প্রার্থী তালিকালৈ দিল্লীত মুখ্যমন্ত্রী 12খন আসন প্রধানমন্ত্রী নরেন্দ্র মোদীক উপহার দিম বলে ঘোষণা করে বিজেপির প্রার্থী তালিকাক লৈ আলোচনা। গুৱাহাটীৰ লালমাটি জব্দ নকল নোট, কেইবা লাখ টকাৰ 500 টকীয়া নকল নোট জব্দ, এছটিএফৰ এখন হোটেলত এছটিএফে অভিযান চলাই জব্দ করে নকল নোট, লগতে মেচিন, প্রিন্টারও জব্দ। ৰাজ্যত অব্যাহত গৰু চোৰাং সৰবৰাহ, নিশা মৰাণ নগৰৰ ৰেলৱে ক্ৰছিঙৰ সমীপৰ পৰা চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষীয়ে অভিযান চলাই 3খন বাহনসহ 25টা গৰু জব্দ কৰিবলৈ সক্ষম হয়, 4 সৰবৰাহকাৰী যুৱককো আটক। শাক পাচলি কঢ়িওৱা খালী কাৰ্টনেৰে ঢাকি কাঠেৰে চেম্বাৰ বনাই গো সৰবৰাহৰ চেষ্টা সৰবৰাহকাৰী, যোৰাবাটত পুনৰ জব্দ অবৈধভাৱে অনা গৰু, বলেৰো পিক আপ বাহনত জব্দ 6টাকৈ গোধন। কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি কৰা হ'ল হাতী চাফাৰী, ৰাষ্ট্ৰীয় উদ্যানখনত কহৰা আৰু বাগৰি বনাঞ্চলত চাফাৰী মুকলি কৰা হৈছে। কহৰা বনাঞ্চলত বিভাগীয় হাতীৰ বিপৰীতে ব্যক্তিগত হাতীৰ চাফাৰী আৰম্ভ, পৰম্পৰাগত হস্তী পূজাৰ পিছতে উদ্যানৰ সঞ্চালক সোণালী ঘোষে মুকলি কৰে। আজুৰ অভয়পুৰত নৃশংস হত্যাকাণ্ড, সহকৰ্মী লাঠিৰ পোহৰত প্ৰাণ গ'ল এজনৰ, অভয়পুৰৰ ৰুচি বেকাৰী নামৰ বিস্কুট ফেক্টৰীত এই ঘটনা, মৃত লোকজনৰ নাম ধনেশ্বৰ ডেকা, বিগত 3 মাহ ধৰি বিস্কুট ফেক্টৰীটোত কৰ্মৰত ধনেশ্বৰ। বাক্সাত 14জন অবৈধ বাংলাদেশী নাগৰিকক গ্ৰেপ্তাৰ, জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰেপ্তাৰ বাংলাদেশীক, বৰমা, শালবাৰী আৰু গোবৰ্ধনা থানাৰ অন্তৰ্গত বিভিন্ন গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বাংলাদেশী কেইটা। 2024 লোকসভা নিৰ্বাচনত 3টা সমষ্টিত প্ৰাৰ্থী দিব AIDF-এ, 2টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বদৰুদ্দিন আজমল আৰু সিৰাজুদ্দিন আজমলে, ধুবুৰী, নগাঁও আৰু কৰিমগঞ্জ লোকসভা সমষ্টিত প্ৰাৰ্থী দিব AIDF-এ। মৰিয়নীৰ ছাত্ৰী আত্মহত্যাৰ ঘটনাৰ হ'ব ৰাজহুৱা শুনানি, 3 নৱেম্বৰত মৰিয়নী ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত পুৱা 11:30 বজাৰ পৰা বিয়লি 3 বজালৈ গ্ৰহণ কৰা হ'ব ৰাজহুৱা শুনানি। ছাত্ৰীগৰাকীৰ আত্মহত্যা সন্দৰ্ভত কোনো লোকে নথি প্ৰমাণ দিব বা বক্তব্য থাকিলে প্ৰদান কৰিব পাৰিব। অসম মিজোৰাম সীমান্তত বাৰ্মিজ চুপাৰী জব্দ, 60 লাখৰো অধিক টকাৰ বাৰ্মিজ চুপাৰী জব্দ, শিলচৰৰ সোণাই নদীৰ সমীপৰ পৰা জব্দ চুপাৰীখিনি, 500টা বেগত জব্দ 20,000 কিলোগ্ৰাম বাৰ্মিজ চুপাৰী। বাক্সাত নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা, চিকিৎসকৰ অৱহেলাৰ বাবে নৱজাতকটিৰ মৃত্যু হোৱাৰ অভিযোগ, 27 অক্টোবৰত ডাক্তৰ ৰবি বড়ো অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল ভবিতা ৰয় নামৰ প্ৰসূতিগৰাকীক। চিচিবৰ গাঁও উপজিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ সমষ্টিত শেষ সীমা চিলাপথাৰত স্থাপন কৰাৰ বিৰুদ্ধে সৰব চিচিবৰ গাঁওবাসী, সাংসদ প্ৰদান বৰুৱাই চক্ৰান্ত কৰি চিলাপথাৰত স্থাপন কৰাৰ বাবে যো জা চলাইছে বুলি অভিযোগ অঞ্চলবাসীৰ। অসমৰ লোক দ্বিতীয় শ্ৰেণীৰ নাগৰিক, অসমীয়া লোকক দ্বিতীয় শ্ৰেণীৰ নাগৰিক বুলি অপমান, বংগৰ ধাৰাভাষ্যকাৰৰ চূড়ান্ত অপমান, বংগৰ এজন ক্ৰিকেট ধাৰাভাষ্যকাৰৰ সঞ্জয় বেনাৰ্জী নামৰ ধাৰাভাষ্যকাৰজনে অসমীয়া লোকক দ্বিতীয় শ্ৰেণীৰ নাগৰিক বুলি কৰিলে বিতৰ্কিত মন্তব্য। বিধায়কৰ টুইটৰ পিছতে ছাপা হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, স্থানীয় বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই এটা টুইট কৰাৰ পাছতে পৰ্যটন বিভাগত হোৱা ধোৱা, অৱশেষত আৱৰ্জনা পৰিষ্কাৰ কৰিবলৈ বাধ্য হ'ল পৰ্যটন বিভাগ। সমূহীয়া মৎস্য শিকাৰৰ পৰম্পৰা অক্ষুণ্ণ ৰাখি সমূহীয়া মৎস্য শিকাৰৰ আমেজ ল'লে কোকৰাঝাৰ জিলাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজে। প্ৰতি বছৰৰ দৰে চলিত বৰ্ষতো কোকৰাঝাৰ জিলাৰ ৰামফল বিল চেৰফাংগুৰিৰ লঙা নদীত পৰম্পৰাগত সমূহীয়া মৎস্য শিকাৰ।
3 নৱেম্বৰৰ পৰা অভক্তি ৰহত বুৰ যাব গোৱালপাৰা ধূপধৰা জগতগুৰু সমন্বয় ক্ষেত্ৰ উত্তৰ পূৰ্বাঞ্চলৰ 54 জিলাৰ লক্ষাধিক ভকত বৈষ্ণৱে অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহত সমাৰোহ সফল কৰিবৰ বাবে শ্ৰমদান ধূপধৰাৰ প্ৰায় 400 ইছলাম ধৰ্মী মণিপুৰত এছডিপিঅ'ক গুলিয়াই হত্যা সন্দেহযুক্ত কুকি উগ্ৰপন্থীৰ মৰেত স্নাইপাৰৰ গুলীত নিহত আৰক্ষী বিষয়া সিংথাম আনন্দ ইষ্টাৰ্ণ গ্ৰাউণ্ডত নিৰ্মীয়মান হেলিপেড নিৰীক্ষণত যোৱাৰ সময়তে হত্যা মুকলি আকাশৰ তলত অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু অন্তৰ্বৰ্তীকালীন জামিনত কাৰাগাৰৰ পৰা ওলাল নাইডু দক্ষতা বিকাশৰ কেলেংকাৰীত 9 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ হৈছিল টিডিপি প্ৰধানগৰাকী বিচিচিআইৰ মুস্তাক আলী টি টুৱেণ্টিত অসমৰ দুৰ্দান্ত প্ৰদৰ্শন প্ৰি কোৱাৰ্টাৰত বংগক 8 উইকেটত পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ অসমৰ মুস্তাক আলী টি টুৱেণ্টিত সপ্তমটো অৰ্ধশতক অৰ্জন কৰি ৰিয়ান পৰাগৰ অভিলেখ মৰঙীৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ ট্ৰাক বাইক আৰোহী খেদি খেদি আক্ৰমণ বন্যহস্তীৰ বনৰীয়া হাতীৰ আক্ৰমণত আহত এজন বাইক আৰোহী আহত বাইক আৰোহীজন ৰাজাৰাম কেটকেটা দবকাত কোৰাণ প্ৰতিযোগিতা অনুষ্ঠানত বদৰুদ্দিন আজমল বিশ্ব শান্তিৰ বাবে আল্লাৰ ওচৰত কান্দি কান্দি দোৱা কৰিলে হাজাৰ হাজাৰ লোক কেনেকৈ সংঘটিত হৈছিল অন্ধ্ৰপ্ৰদেশৰ ৰেল দুৰ্ঘটনা পোহৰলৈ আহিছে অন্ধ্ৰপ্ৰদেশ ৰেল দুৰ্ঘটনাৰ কাৰণ বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেলৰ পাইলটৰ ভুলৰ বাবে হৈছিল দুৰ্ঘটনা ৰেলৱেৰ সংকেত নামানি গতি কৰিছিল ৰেলখনে ৰেল দুৰ্ঘটনাৰ বাবে দায়ী কৰা হৈছে ৰেলখনৰ 2 লোক পাইলট আৰু সহকাৰী লোক পাইলটে লক্ষ্য কৰা নাছিল সংকেতৰ অতিৰিক্ত নিৰ্দেশনা পৰৱৰ্তী সময়ত ভংগ কৰিছিল ৰেলৱেৰ স্বয়ংক্ৰিয় সংকেত অন্ধ্ৰপ্ৰদেশৰ ৰেল দুৰ্ঘটনাৰ কাৰণ আছিল সংকেত উলংঘন কৰা যাৰ ফলত পাছফালৰ পৰা খুন্দা মাৰিছিল পালাচা এক্সপ্ৰেছত প্ৰাথমিক তদন্তত প্ৰকাশ পাইছে এই তথ্য ৰঙালাইটৰ সংকেত বন্ধ হোৱাৰ পাছত যাত্ৰা কৰিছিল পালাচা এক্সপ্ৰেছে 10 কিলোমিটাৰ প্ৰতি ঘণ্টাত গতি আৰম্ভ কৰিছিল পালাচা এক্সপ্ৰেছে 2 মিনিটৰ পাছতে পাছফালৰ পৰা খুন্দা মাৰে আনখন ৰেলে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হয় 2টা ইঞ্জিনসহ মুঠ 6টা ডবা ৰেল দুৰ্ঘটনাত বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেলৰ লোক পাইলটৰো মৃত্যু অন্ধ্ৰপ্ৰদেশ ৰেল দুৰ্ঘটনাত মৃত্যুৰ সংখ্যা 14 জনলৈ বৃদ্ধি চেঞ্চুৰি মৰাৰ দিশে পিঁয়াজ শতকৰ দিশে আগবাঢ়িছে প্ৰতি কেজি পিঁয়াজৰ দাম এসপ্তাহৰ ভিতৰত দুগুণৰো অধিক বৃদ্ধি পাইছে পিঁয়াজৰ দাম ঢেকীয়াজুলিত পিঁয়াজৰ দাম খুচুৰা বজাৰত প্ৰতি কেজিত 80 টকা 15 দিন পূৰ্বে 40 টকা আছিল প্ৰতি কেজি পিঁয়াজৰ দাম ঢেকীয়াজুলিৰ বজাৰত পিঁয়াজ প্ৰতি কেজিত 80 টকা দৰত বিক্ৰী হোৱাত এতিয়া লোকচানৰো সন্মুখীন হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকল শুৱালকুছিত সংঘটিত জঘন্য ঘটনা 11 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অভিযোগ সমনীয়াৰ সৈতে ফুৰিবলৈ গৈছিল কিশোৰীগৰাকী কিশোৰীগৰাকীক পথৰ পৰা টানি নি নিৰ্জন ঠাইত ধৰ্ষণ কৰে আৰু ভিডিঅ' কৰে শান্তনু কলিতা নামৰ যুৱকজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ ৰঙিয়াৰ মৰাণজানাত 3 গভাই চোৰক উত্তম মধ্যম ৰাইজৰ উপস্থিতিত ৰাজহুৱা শাস্তি 3 চোৰক চাৰিফালৰ পৰা ঘেৰি ধৰি 3 চোৰক কৰায়ত্ত নিশা সোণাপুৰত জব্দ 2খনকৈ অবৈধ গোভৰ্তি বাহন নাজিৰা খাট আৰু কমলাজাৰীৰ পথত জব্দ কৰা হয় গোভৰ্তি বাহনকেইখন বাহনকেইখনৰ পৰা উদ্ধাৰ কৰা হয় 25টা চোৰাং গৰু অৱশ্যে আৰক্ষীৰ অভিযানত উমান পাই পলায়ন কৰে গো সৰবৰাহকাৰী এটা দশক পাৰ হৈ যোৱাৰ পিছতো সম্পূৰ্ণ নহ'ল ৰঙিয়াৰ এখন বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ নিৰ্মাণ ৰঙিয়াৰ বৰিগোগ আঞ্চলিক হাইস্কুলত শ্ৰেণীকোঠা নিৰ্মাণৰ বেমেজালিৰ অভিযোগ 12 বছৰ পূৰ্বে শ্ৰেণীকোঠা নিৰ্মাণৰ বাবে 5 লাখ টকাৰ আবণ্টন হৈছিল বিদ্যালয়খনলৈ উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰৰ এটা পুৰণি আৱাসী আজি অকলশৰীয়া দৌল গোবিন্দ মন্দিৰৰ চৌহদত থকা গোবিন্দ নামৰ হলো বান্দৰটো সকলোৰে আদৰৰ জাকৰ পৰা অকলে থকা গোবিন্দ এতিয়া সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু ৰঙিয়াত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে বিশেষ প্ৰকল্প মুকলি কেন্দ্ৰীয় লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচৰা প্ৰাৰ্থীসকলক সহায় কৰা হ'ব প্ৰজেক্ট ছুপাৰ 50 শীৰ্ষক প্ৰকল্প গ্ৰহণ কৰিছে ৰঙিয়া প্ৰশাসনে পিঁয়াজৰ মূল্যবৃদ্ধিক লৈ ৰাজ্যজুৰি ৰাইজৰ মাজত প্ৰতিক্ৰিয়া অব্যাহত পিঁয়াজে এতিয়া কন্দুৱাইছে সৰ্বসাধাৰণ ৰাইজক জনতাৰ মূৰত মাধমাত দিয়া চৰকাৰৰ বিৰুদ্ধে সৰব টাই আহোম যুৱ পৰিষদ পুনৰ বিভাজিত হ'ল যোগেশ্বৰ কলিতা নেতৃত্বাধীন অপৰ সুৰক্ষা সমিতি মুখ্য সম্পাদক যোগেশ্বৰ কলিতাৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ নৱশৰণীয়া দলৰ সৈতে মিত্ৰতা কৰি 7 লাখ টকা লোৱাৰ গুৰুতৰ অভিযোগ গহপুৰৰ নিগম পশ্চিম শাৰীৰ ৰঙতী পুখুৰীত চাঞ্চল্যকৰ হত্যাকাণ্ড স্বামীয়ে নিশা হত্যা কৰিলে পত্নীক হত্যা কৰি স্বামীৰো আত্মহত্যা পত্নীৰ নাম পদুমী দাস স্বামী টংকেশ্বৰ দাস পাৰিবাৰিক সংঘাতৰ পৰিণতিত এই ঘটনা কোকৰাঝাৰত সংঘটিত জঘন্য ধৰ্ষণকাণ্ড গৰিহণা বড়ো নেশ্যনেল ষ্টুডেণ্টছ সংগঠনত ধৰ্ষণকাৰী আনোৱাৰ হুছেইনৰ বিৰুদ্ধে সৰব কেইবাটাও সংগঠন জনজাতি ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থাকে ধৰি সকলোৱে গৰিহণা দিছে এই ঘটনাত
গোৱালপাৰা জিলাৰ সুন্দৰপুৰ গাঁৱত অঘটন। জলজলি নদীত সন্ধানহীন 17 কিশোৰ দেউতাকৰ সৈতে ই ৰিক্সা ধুবলৈ গৈছিল জলজলি নদীত। নদীৰ ওচৰত খেলি থাকোঁতে পানীত পৰি যায় শিশুটি। এছ ডি আৰ এফৰ উদ্ধাৰ অভিযানত উদ্ধাৰ কৰা হয় শিশুটিক। কেৰেলাৰ বোমা বিস্ফোৰণৰ অন্যতম অভিযুক্ত ডমিনিক মাৰ্টিনৰ ঘৰত অভিযান। তদন্তকাৰী দলে মাৰ্টিনক লৈ চলাই অভিযান। তথ্য প্ৰমাণ সংগ্ৰহৰ বাবে তদন্তকাৰী দলে চলাইছিল অভিযান। ডমিনিক মাৰ্টিনে নিজেই বোমা নিৰ্মাণ কৰি ঘটাইছিল বিস্ফোৰণ। যোৰহাটৰ নিমাতীঘাটৰ পৰা কিছু নিলগত বিচৰণ কৰিছে বনৰীয়া ঘোঁৰাই। ব্ৰহ্মপুত্ৰৰ মাজত থকা কুমলীয়া চাপৰিত মুক্তমনে বিচৰণ বন খৰচীয়া ঘোঁৰাৰ। জাক জাক ঘোঁৰা বিচৰণে আকৰ্ষিত কৰিছে সকলোকে। কুমলীয়া চাপৰিত বিচৰণ কৰা ঘোঁৰাসমূহ ক'ৰ পৰা আহিল তাৰ নিশ্চিত তথ্য নাই। ঘোঁৰাসমূহ দ্বিতীয় বিশ্বযুদ্ধৰ পাছত ব্ৰিটিছে জংঘলত এৰি থৈ গৈছিল। উল্লেখযোগ্য যে কুমলীয়া চাপৰিত প্ৰায় 400-500 ঘোঁৰা আছে বুলি অনুমান কৰা হৈছে। শৰাইঘাটৰ নতুন দলঙত অঘটন। প্ৰেমত বিফল হৈ দলঙৰ পৰা জঁপিয়ালে এজন যুৱকে। প্ৰত্যক্ষদৰ্শীয়ে বাৰম্বাৰ বুজন দিছিল যদিও দলঙৰ পৰা জঁপিয়া যুৱকজনে দলঙৰ পৰা জঁপিওৱা যুৱকজনৰ নাম হাফিজুৰ ৰহমান বুলি জানিব পৰা হৈছে। পুনৰ ব্ৰহ্মপুত্ৰৰ পাৰত অচিনাক্ত মৃতদেহ উদ্ধাৰ। পাণ্ডুৰ সদিলাপুৰত ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ এটা অচিনাক্ত মৃতদেহ। ঘটনাস্থলীত উপস্থিত নদী আৰক্ষী আৰু জালুকবাৰী আৰক্ষী। বিশিষ্ট ভাষাবিদ ডক্টৰ টাপুৰাম টাইডৰ আৱক্ষ মূৰ্তি উন্মোচন ধেমাজিত। 39 মিচিং ভাষা দিৱসৰ লগত সংগতি ৰাখি বিশেষ অনুষ্ঠানৰ আয়োজন। আজি দামপুৰত নিশা সংঘটিত হয় চাঞ্চল্যকৰ ঘটনা। এটা ইটাভাটাৰ পৰা ডকাইতৰ দলে লুটি নিয়ে প্ৰায় 10,00,000 টকা। ইটাভাটাটোৰ চৌহদত থকা কাৰ্যালয়ৰ খিৰিকীৰ গ্ৰিল কাটি প্ৰৱেশ কৰিছিল ডকাইত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বহিৰাজ্যৰ লোক অসমৰ পৰা প্ৰাৰ্থী হ'লে মানি ল'ব নোৱাৰি। বহিৰাজ্যৰ লোকক অসমীয়া বুলি স্বীকৃতি দিবলৈ অসুবিধা হয়। এই মন্তব্য নলবাৰী ৰাজ্যৰ দলৰ সভাপতি জ্ঞানেন চক্ৰৱৰ্তীৰ। আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী সন্দৰ্ভত প্ৰতিক্ৰিয়া। মহকুমা ডিপুটি দীপন বৰ্মনৰ সম্পৰ্কত গহপুৰতো প্ৰতিক্ৰিয়া। অসম আৰক্ষীক লৈ বিৰূপ মন্তব্য কৰিছিল এখন সভাত। এগৰাকী দায়িত্বশীল বিষয়া হৈ এই মন্তব্য নিন্দাজনক আখ্যা। প্ৰতিক্ৰিয়া প্ৰকাশ বিশ্বনাথ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ। বিশ্ব ফুটবলৰ তাৰকা খেলুৱৈ লিঅ'নেল মেছিলৈ বেলন ডিঅ'ৰ বঁটা। অষ্টমবাৰৰ বাবে পুৰুষৰ বেলন ডিঅ'ৰ বঁটা লাভ কৰিছে মেছিয়ে। পেৰিছত অনুষ্ঠিত এটি অনুষ্ঠানত ৰোনাল্ডোৰ হাতৰ পৰা গ্ৰহণ কৰিলে এই বঁটা। মহিলা বেলন ডিঅ'ৰ 2023ৰ অফিচিয়েল ৰেংকিঙত আইটানা বনমাতিক। সোমবাৰে পেৰিছত মহিলা শাখাত এই বঁটা প্ৰদান কৰা হয় আইটানা বনমাতিক। গোল্ডেন বল লাভ কৰি উৎফুল্লিত আইটানা। উল্লেখযোগ্য যে গোল্ডেন বল লাভ কৰাটো অন্যতম সফলতা খেলুৱৈৰ বাবে। আমেৰিকাৰ চিকাগোত পাপনৰ সংগীতৰ মায়াজাল। বেংগলী এছ'চিয়েশ্যন অৱ গ্ৰেটাৰ চিকাগোৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানত গীত পৰিৱেশন কৰে পাপনে। 29 অক্টোবৰত অনুষ্ঠিত অনুষ্ঠানত অন্য ৰূপত দেখিবলৈ পোৱা হ'ল পাপনক। দুৰ্গা পূজা উপলক্ষে চিকাগোত আয়োজন কৰা হৈছিল বিশেষ অনুষ্ঠান। ইটোৰ পিছত সিটো জনপ্ৰিয় গীতেৰে মোহাচ্ছন্ন কৰি ৰাখে অংগৰাগ পাপন মহন্তই। হিন্দী বেংগলীৰ উপৰিও বহু বিহু গীতেৰেও ৰসাল কৰি তোলে অনুষ্ঠানৰ মজিয়া। চৰকাৰী অনুষ্ঠানত বিৰোধীৰ অংশগ্ৰহণক লৈ অব্যাহত প্ৰতিক্ৰিয়া। মন্ত্ৰী পীযুষ হাজৰিকাই লিখা পত্ৰৰ উত্তৰ দিলে বিধায়ক কমলাক্ষৰে পুৰকায়স্থই। ৰাজনৈতিক গোন্ধ ওলোৱাৰ বাবে অমৃত কলহ অনুষ্ঠানত নোযোৱাৰ সিদ্ধান্ত লৈছো। মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা দিয়া চিঠিখনৰ নৈতিকতা নাই। চাকৰি এৰি বিজেপি প্ৰাৰ্থী হ'ব নেকি আই পি এছ আনন্দ মিশ্ৰ। ইয়াকে লৈ এতিয়া ব্যাপক চৰ্চা। বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰে আই পি এছ আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰীয়ে। ৰাজনৈতিক মহলত আৰম্ভ হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া। ত্ৰিপুৰাত প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ 40 মৃত্যু বাৰ্ষিকী পালন। পাইকাবাৰী ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত কৰা হয় বিশেষ অনুষ্ঠানৰ। এই উপলক্ষে কংগ্ৰেছ কৰ্মীসকলে কুমাৰঘাট মহকুমা চিকিৎসালয়ত ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে। অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও ৰাংচাপাৰাত মন্ত্ৰী অশোক সিংঘাল। গোৱালপাৰাৰ অভিভাৱক মন্ত্ৰী অশোক সিংঘালে পৰিদৰ্শন কৰিলে ৰাংচাপাৰা গাঁও। হঠাৎ বৃদ্ধি পাবলৈ ধৰিছে পিঁয়াজৰ মূল্য। চেঞ্চুৰী দিশে পিঁয়াজৰ দাম প্ৰতিদিনে 5 টকাৰ পৰা 6 টকালৈ বৃদ্ধি পাইছে পিঁয়াজৰ দাম। বৰ্তমান শোণিতপুৰৰ ৰঙাপুৰত পিঁয়াজৰ দাম হৈছে 70-80 টকা। মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী অঞ্চলত হাতী মানুহৰ সংঘাত। সোমবাৰে নিশা ধাননি পথাৰত প্ৰৱেশ কৰি তহিলং কৰিলে হাতীৰ জাকে। বন বিভাগলৈ নৰৈ ৰাইজে নিজেই হাতী খেদিবলৈ ওলাই আহিল। নিশা হলে বনৰীয়া হাতীৰ জাকে তাণ্ডৱৰ সৃষ্টি কৰে অঞ্চলটোত।
নলবাৰী অসামৰিক চিকিৎসালয়ত 24 ঘণ্টীয়া অনশন বন্ধ। শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয়ত মৰ্যাদা অক্ষুণ্ণ ৰখাৰ দাবী। দীৰ্ঘদিন ধৰি ইয়াকে লৈ প্ৰতিবাদ কৰি আহিছে একাংশ লোকে। বিগত 7 মাহে নলবাৰীত অব্যাহত আছে প্ৰতিবাদ। শিলচৰৰ এটা কৰুণ দুৰ্ঘটনাই শোকৰ ছাঁ পেলাইছে জিলাখনত। শিলচৰ আইজল ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ভয়ংকৰ দুৰ্ঘটনা। উত্তৰ কৃষ্ণপুৰত LPG গেছ ট্ৰাক আৰু অটোৰ মাজত সংঘৰ্ষ। অটোত গৈ থকা পিতা পুত্ৰৰ থিতাতে মৃত্যু। গহপুৰৰ কলাবাৰী নেপালী চেণ্টাৰত অগ্নিকাণ্ড। ধন বাহাদুৰ কাৰ্কি নামৰ লোকজনৰ ঘৰত সূত্ৰপাত অগ্নিকাণ্ডৰ। অগ্নিকাণ্ডত জাহ গ'ল এটা গুটি ধানৰ ভঁৰালকে ধৰি পাকঘৰ। পাকঘৰৰ চৌকাৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ। তেজপুৰৰ কলিবাৰী নিম্ন বুনিয়াদী বিদ্যালয়ত অপ্ৰীতিকৰ ঘটনা। বিদ্যালয় চলি থকাৰ মাজতে কাজিয়াত লিপ্ত হ'ল দুই শিক্ষয়িত্ৰী। প্ৰধান শিক্ষয়িত্ৰী মামণি বৰুৱা আৰু সহকাৰী শিক্ষয়িত্ৰী আকাশী দাসৰ মাজত কাজিয়া। উপস্থিতি দিয়াক লৈ দুয়োৰে মাজত লাগিল কাজিয়া। এপল ফোনৰ জৰিয়তে চোৰাংচোৱাগিৰি কৰাৰ বিষয়ে প্ৰতিক্ৰিয়া ৰাহুল গান্ধীৰ। একাধিক বিৰোধী নেতাই আনিছিল তেওঁলোকৰ এপল মোবাইল হেকিং কৰাৰ অভিযোগ। বিৰোধী নেতাৰ মোবাইল হেকিং কৰাক লৈ দেশৰ ৰাজনীতিত পুনৰ তোলপাৰ। এফালে এপল মোবাইলৰ এই বিতৰ্কক লৈ স্পষ্টীকৰণ। এপল কৰ্তৃপক্ষৰ এপলৰ মোবাইল হেকিং কৰিব নোৱাৰি বুলি স্পষ্টীকৰণ আগবঢ়াইছে। হেকিং কৰিব পৰাকৈ এপল মোবাইলত সুৰুঙা নাই বুলি জনাইছে কৰ্তৃপক্ষই। এই সম্পৰ্কত জাৰি কৰিছে সতৰ্কবাণী। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক লৈ এতিয়া বিপদত পৰিছে যোৰহাটবাসী। ঘাইপথৰ নিৰ্মাণ পুনৰ আৰম্ভ কৰাৰ শেষ সীমা অতিক্ৰম কৰিলে। আজিলৈকে সম্পূৰ্ণ আৰম্ভ নহ'ল ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম। যোৱা 10 অক্টোবৰতে আছিল শেষ সময়সীমা। নগাঁও পানীখাইটিত কণমানি দুই সন্তানৰ সন্মুখতে পত্নীক হত্যা। হত্যাকাৰী স্বামীয়ে পত্নীক হত্যা কৰি দিলে আত্মহত্যাৰ ৰূপ। নাজমিন চুলতানা নামৰ মহিলাগৰাকীক 28 অক্টোবৰৰ নিশা হত্যা কৰে স্বামীয়ে। নাজমিনৰ স্বামী জাকিৰ আলমক গ্ৰেপ্তাৰ। তেজপুৰত প্ৰশাসনৰ উচ্ছেদক লৈ প্ৰতিক্ৰিয়া। মঙলবাৰে তেজপুৰৰ পৰুৱাত চলিল উচ্ছেদ অভিযান। চৰকাৰী মাটিত বসবাস কৰা 66টা পৰিয়ালক প্ৰশাসনে ইতিমধ্যে বাৰম্বাৰ জাননী দি আঁতৰি যাবলৈ নিৰ্দেশ দিছিল। আঁতৰি নোযোৱা 11টা পৰিয়ালক উচ্ছেদ। ভঙা জুপুৰিত ৰ'দ বৰষুণৰ মাজতে জীৱন সংগ্ৰাম কামপুৰৰ এটা পৰিয়ালৰ। মুগা চিঙিয়া গাঁৱৰ ৰঞ্জিত লস্কৰৰ পৰিয়ালটোৱে নাপালে কোনো চৰকাৰী সা সুবিধা। দৰিদ্ৰ পৰিয়ালটোৰ চকুত নপৰিল পঞ্চায়ত প্ৰতিনিধিসকলৰে পৰিয়ালটোক এটা চৰকাৰী আৱাসগৃহ দিবলৈ অনুৰোধ ৰাইজৰ। মানসত ভূত বাংলাত পৰিণত হৈছে পৰ্যটন বিভাগৰ অতিথিশালা। হাবি জংঘলে আৱৰি ধৰিছে পৰ্যটন বিভাগৰ এটা অতিথিশালা। হোটেল ৰেডিশ্যন ৰোড পথ পৰিবহণ ৰাষ্ট্ৰীয় ঘাইপথ বিভাগৰ পৰ্যালোচনা বৈঠক। উত্তৰ পূব আৰু ছিকিমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন প্ৰকল্পৰ ওপৰত বৈঠকত পৰ্যালোচনা। উপস্থিত থাকে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী। 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত শিৱসাগৰত টাইপাৰ সংবাদ মেল। অসমৰ 6 জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদানৰ দাবী। 3 তালাকৰ জৰিয়তে ইছলামিক বিবাহ বিচ্ছেদ সম্পূৰ্ণ নিষিদ্ধ। তাৰ পিছতো নগাঁৱৰ 3 তালাকৰ জৰিয়তে বিবাহ বিচ্ছেদ দিলে এজন লোকে। আফজল ইছলাম নামৰ লোকজনে পত্নীক 3 তালাকৰ জৰিয়তে বিবাহ বিচ্ছেদ দিয়াক লৈ প্ৰতিক্ৰিয়া। 3 তালাক বন্ধ হোৱাৰ পিছতো আইন বিৰুদ্ধ বিবাহ বিচ্ছেদ। নগাঁও চহৰৰ মোল্লাপট্টিৰ আফজল ইছলামে দিলে 3 তালাক। পত্নীক পত্ৰ যোগে 3 তালাক দিয়ে আফজল ইছলাম। গহপুৰৰ নুমলীগড়ক সংযোগ কৰি নিৰ্মাণ কৰা হ'ব ব্ৰহ্মপুত্ৰ সুৰংগ পথ। লুই বাৰ্জাৰক দিয়া হৈছে ব্ৰহ্মপুত্ৰত সুৰংগ নিৰ্মাণৰ কাম। প্ৰায় 12,000 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব সুৰংগ পথ। গুৱাহাটীত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ ঘোষণা। আৰু ঠিক এটিটিউড দেখুৱাই বিপদত ৰঙিয়াৰ SDO দীপন বৰ্মন। ACS দীপন বৰ্মনৰ বিৰুদ্ধে থকা পুৰণা গোচৰৰো তদন্ত আৰম্ভ। মঙলদৈ চহৰৰ মাজমজিয়াত চাঞ্চল্যকৰ দিন ডকাইতি। আৰক্ষীৰ চকুৰ সন্মুখতে চোকা অস্ত্ৰ দেখুৱাই মহিলাৰ পৰা দুৰ্বৃত্তই কাঢ়িনিলে সোণৰ অলংকাৰ। মঙলদৈ থানাৰ পৰা মাত্ৰ 500 মিটাৰ নিলগতে দিন ডকাইতি। চেঞ্চুৰী মৰা দিশে প্ৰতি কেজি পিঁয়াজৰ দাম। এসপ্তাহৰ ভিতৰত দুগুণ পৰ্যন্ত বৃদ্ধি পাইছে পিঁয়াজৰ দাম। পিঁয়াজৰ আকাশলংকী মূল্য বৃদ্ধিৰ সময়তে ৰাইজক পিঁয়াজৰ সলনি 5 ফোৰণ খোৱাৰ পৰামৰ্শ দি উপহাস কৰিলে বিধায়ক প্ৰশান্ত ফুকনে। লুই বাৰ্জাৰক দিয়া হৈছে ব্ৰহ্মপুত্ৰত সুৰংগ নিৰ্মাণৰ কাম। গহপুৰ নুমলীগড় সংযোগী কৰা ব্ৰহ্মপুত্ৰ সুৰংগ পথৰ দায়িত্ব অৰ্পণ কৰা হৈছে লুই বাৰ্জাৰক। প্ৰকল্পটোৰ আনুমানিক ব্যয় 12,000 কোটি টকা। পঞ্চভূতত বিলীন প্ৰাক্তন মন্ত্ৰী শৰদ বৰকটকীৰ নশ্বৰ দেহ। সোণাৰী লাওকাক নৈৰ সমীপত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ল প্ৰাক্তন মন্ত্ৰীগৰাকীৰ শেষকৃত্য। ভাৰতীয় সেনাৰ চাকৰি এৰি আলফাৰ স্বাধীনত যোগ দিলে এজন সেনা জোৱানে। আছাম ৰেজিমেণ্টৰ চাকৰি এৰি আলফাৰ স্বাধীনত যোগ পৱন নেওগ নামৰ এজনৰ আলফাৰ স্বাধীনে প্ৰেৰণ কৰিলে জোৱানজনৰ এটি ভিডিঅ'। যি সময়ত পিঁয়াজৰ মূল্য 80 টকা চুইছেগৈ সেই সময়তে গুৱাহাটীত প্ৰতি কেজি পিঁয়াজ 25 টকা দৰত বিক্ৰী কৰিছে মঙলবাৰে। খাদ্য আৰু অসামৰিক যোগান বিভাগৰ উদ্যোগত নাফিড নামৰ সংস্থাটোৱে বিক্ৰী কৰে পিঁয়াজ।
শীঘ্রে গুৱাহাটীত স্থাপন হব 20,000 স্ট্রিট লাইট নতুন স্ট্রিট লাইটৰ বাবে ব্যয় কৰিব 88 কোটি টকা ইতিমধ্যে সম্পন্ন হৈছে নিবিদা প্ৰক্ৰিয়া সংবাদমেলত ঘোষণা মেয়ৰ মৃগেন পৰণিয়া বন্ধ নহয় কোৱানখিৰি নদী বান্ধৰ নিৰ্মাণ কাৰ্য ধেমাজিত এই কথা প্ৰকাশ কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে নৈপুৰীয়া ৰাজ্যৰ ক্ষতি নোহোৱাকৈ ব্যৱস্থা ল'ব চৰকাৰে কমিব নোৱাৰিব কোৱানখিৰি নদীৰ জলস্তৰ গাজাত ভয়ংকৰ বৈদ্যুতিক সংকটে দেখা দিছে সুহাদা আল আকছা হস্পিটেলত ইন্ধন শেষ হোৱাৰ ফলত অন্ধকাৰত ডুব গৈছে ইফালে হামাছে একাংশ চিকিৎসালয়ক ঢাল হিচাপে ব্যৱহাৰ কৰিছে এই অভিযোগ ইজৰাইল ডিফেন্স ফৰ্চৰ ইফালে ইজৰাইলে হামাছৰ আৰু এজন শীৰ্ষ নেতাৰ বাসগৃহত ধ্বংস কৰাৰ দাবী কৰিছে হামাছৰ জ্যেষ্ঠ বিষয়া চালে আল আৰৰিৰ বাসগৃহত ধ্বংস কৰিছে ইজৰাইলে গাজাৰ ইজৰাইলে স্থল অভিযান তীব্ৰতৰ কৰি তুলিছে মঙলবাৰে পুৱা গাজাৰ উত্তৰ আৰু দক্ষিণ অঞ্চলত ভয়ংকৰ আক্ৰমণ ইজৰাইলী বাহিনীৰ ওপৰত আক্ৰমণ কৰে হামাছেও মেচিনগান আৰু টেংক বিৰোধী ক্ষেপণাস্ত্ৰৰে আক্ৰমণ হামাছৰ ইজৰাইলী টেংক আৰু পদাতিক বাহিনীৰ আক্ৰমণৰ মাজতে হামাছৰ প্ৰত্যাক্ৰমণ ইজৰাইলৰ আকাশ আৰু স্থল আক্ৰমণৰ ফলত এই পৰ্যন্ত 3,457টা শিশুৰ মৃত্যু এই পৰ্যন্ত গাজাত যুদ্ধত নিহত হৈছে 9,706জন লোক সোমবাৰে ইজৰাইলৰ স্থল বাহিনীয়ে হামাছে বন্দী কৰি ৰখা এজন ইজৰাইলী সৈনিকক উদ্ধাৰ কৰে 7 অক্টোবৰত ইজৰাইল হামাছ যুদ্ধ আৰম্ভ হোৱাৰ পিছত প্ৰথমটো সফল উদ্ধাৰ অভিযান উদ্ধাৰ কৰা সৈনিকজন ব্যক্তিগত প্ৰতিষ্ঠানৰ আছিল হামাছে পণবন্দী কৰি ৰখা লোকসকলক মুক্তিৰ বিনিময়ত যুদ্ধ বিৰতিৰ আহ্বান জনাইছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে হামাছৰ যুদ্ধ বিৰতিৰ আহ্বানক নস্যাত কৰিছে বিপৰীতে হামাছক আত্মসমৰ্পণ কৰিবলৈ ধমকি দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে যোৱা 7 অক্টোবৰৰ পৰা এই পৰ্যন্ত হামাছৰ কবলত বন্দী 240জন লোক কেৱল হামাছেই নহয় আন কেইবাটাও উগ্ৰপন্থী সংগঠনে পণবন্দী কৰি ৰাখিছে বহু লোকক বন্দীসকলৰ ভিতৰত আছে বহু শিশু আৰু মহিলাও পণবন্দীসকলক শীঘ্ৰেই মুকলি কৰি দিবলৈ ধমকি দিছে ইজৰাইলে হামাছৰ 4জন পণবন্দীক মুকলি কৰি দিয়াৰ বিপৰীতে আগবঢ়াইছে চৰ্ত হামাছে বন্দী কৰি ৰখা হাজাৰ হাজাৰ পেলেষ্টাইনীক মুক্তি দিলেহে সম্ভৱ হ'ব মুক্তি ইজৰাইলৰ হাতত বন্দী হৈ থকা হামাছৰ বহু লোকক মুক্তিৰ ক্ষেত্ৰত চিন্তা কৰা নাই ইজৰাইল ইজৰাইল হামাছ যুদ্ধই 25 দিন অতিক্ৰম কৰিলে মঙলবাৰে এতিয়াও ক্ষান্ত হোৱা নাই ইজৰাইল ডিফেন্স ফৰ্চ স্থল অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইলৰ পদাতিক বাহিনীয়ে সমান্তৰালকৈ আকাশমাৰ্গেৰে দিনে নিশাই চলাই আছে বোমা বৰ্ষণ ধূলিৰ সৈতে মিলি গৈছে শ শ অট্টালিকা হামাছে নিৰ্মাণ কৰা গাজাৰ বহু সুৰংগত ধৰা পেলাইছে ইজৰাইলে মঙলবাৰে গাজাৰ তলত থকা ইছলামিক সন্ত্ৰাসবাদীৰ সুৰংগত আক্ৰমণ কৰে পদাতিক বাহিনীয়ে ইজৰাইলৰ পদাতিক বাহিনীৰ আক্ৰমণত নিহত শতাধিক হামাছ সন্ত্ৰাসবাদী 7 অক্টোবৰৰ আক্ৰমণৰ নিৰ্দেশনা দিয়া হামাছৰ কমাণ্ডাৰ নিহত হামাছৰ বেইট লাহিয়া বেটেলিয়নৰ কমাণ্ডাৰক হত্যা ইজৰাইলৰ IDFৰ যুঁজাৰু বিমানে আক্ৰমণ চলাই হত্যা কৰে কমাণ্ডাৰ নাছিম আবু আজিনাক 7 অক্টোবৰত কিবুজ এৰেজ আৰু মুছাফ নেটিভ হাছাৰাত সোমাইছিল হামাছ ইজৰাইল সীমান্তদি প্ৰৱেশ কৰা হামাছক নিৰ্দেশনা দিছিল কমাণ্ডাৰ আবু আজিনাই হামাছৰ এৰিয়েল অভিযানৰ কমাণ্ডাৰ আছিল আবু আজিনা আৰু গাজাত ইজৰাইলৰ আক্ৰমণত প্ৰতিদিনে 420জনকৈ লোকৰ মৃত্যু হৈছে সোমবাৰে নিশা ইজৰাইলে গাজা ষ্ট্ৰীপৰ ভিতৰত আক্ৰমণ সংঘটিত কৰিছিল দক্ষিণৰ ৰাফাহ আৰু মধ্য গাজা ষ্ট্ৰীপত আল জাৱাইদিয়া অঞ্চলত ভয়ংকৰ আক্ৰমণ ইজৰাইল ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়া যেতিয়া চৰকাৰ